মোৰ ইউটিউব চেনেল জোনাকৰণলৈ সকলোলৈকে নমস্কাৰ। মই আজি টছৰ চাদৰ ৰিহা বা টছৰ ৰিহা চাদৰত কেনেকৈ দহি বাতিব লাগে তাকে আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আমি অসমীয়া মানুহ হিচাপে অসমীয়া অহংকাৰ চাদৰখন আমি ঘৰতে যদি তৈয়াৰ কৰি ল'ব পাৰোঁ বেলেগক খাতিৰ নকৰাকৈ, সেয়াই আমাৰ বহুত অহংকাৰ। এয়া হৈছে মই আটাইতকৈ আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ আটাইতকৈ সহজ পদ্ধতিৰে পকোৱা দহি কেনেকৈ বনাব পাৰি। এইটোৱে আটাইতকৈ সহজ পদ্ধতি পকোৱা দহি বনাবলৈ, আৰু ইয়াত কোনো বেজী সূতাৰ কোনো প্ৰয়োজন নাই। আটাইতকৈ সহজ পদ্ধতিটো মই আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ। মোক কেইবাগৰাকী বাইদেউৱে টছৰ ৰিহা চাদৰ আৰু ৰিহাত কেনেকৈ দহি বনাব লাগে মোক সুধি আছিলে। মই আজি সেইকাৰণে এই ভিডিঅ'টো আপলোড কৰিছোঁ। মোৰ ভিডিঅ'টো চোৱাৰ বাবে মই সকলোলৈকে ধন্যবাদ জনাইছোঁ। আপোনালোকে দহিটো বাতিৰ সময়ত চাদৰখনত এনেধৰণে এটি গাৰু বা ৱেট থকা বস্তু দি ৰাখিব যাতে চাদৰখন টানি দিলেও এইফালে গুচি নাহে গাঁঠিবৰ সময়ত। এতিয়া মই লৈছোঁ অলপ সূতা, এখন কেঁচি, ইয়াত কোনো গুলি বেজী প্ৰয়োজন নাই। মই এতিয়া প্ৰথমে এনেকৈ আপোনালোকক দেখুৱাইছোঁ, মই ইমানটো দূৰত্বত দিছোঁ কাৰণে মই ইমানটো দূৰত্বত লৈছোঁ। এনেকৈ প্ৰথমে আপোনালোকে সূতাখিনি এনেকৈ ঠিক কৰি ল'ব। মই চাদৰখন খুলি লৈছোঁ অলপ, ইয়াৰ পৰা খুলি লৈ এইখিনি সূতা উলিয়াই লৈছোঁ। এই চাদৰৰ সূতাই মই দহিখিনি বনাম। এনেধৰণে প্ৰথমে সূতাখিনি ল'লোঁ, এনেকৈ ভাগ কৰি লৈছোঁ, এনেকৈ দুভাগ কৰিছোঁ মাজতে। ভালকৈ চাব আপোনালোকে, ধুনীয়াকৈ পাৰিব বুলি মই আশা ৰাখিছোঁ। এনেকৈ ৰাখিব, এনেকৈ কৰি এনেকৈ এটা গাঁঠি লগাইছোঁ। গাঁঠিটো বৰ বেছি নি বিশেষ নাটানিব যাতে চাদৰখন পোচ খাই নাযায়। এটা হিচাপত গাঁঠিটো টানিব আৰু এনেকৈ ধৰণে পকাই দিব। এনেকৈ ধৰণে পকাব ধুনীয়াকৈ, ধুনীয়াকৈ এনেকৈ পকাব। পকাই দুইডাল এনেকৈ লগাই দিব। এনেকৈ এইটো গাঁঠি হৈ গ'ল। আৰু মই আগতীয়াকৈ ঠিক কৰি ৰখা সূতাটো এতিয়া মই এনেকৈ ল'লোঁ, ইয়াত সূতাটো ল'লোঁ। সূতাটো লৈ এনেকৈ কৰি মই লগালোঁ, চাওক এনেকৈ কৰি লগালোঁ। আপোনালোকে এই জেগাকণ অকণমান মন দি চাব। এনেকৈ কৰি মই এটা গাঁঠি দিছোঁ, এইটো এটা গাঁঠি দিছোঁ, আৰু মই এটা গাঁঠি দিম। এনেকৈ কৰি গাঁঠি দিম, গাঁঠিটো চাব আপোনালোকে। এইডোখৰত অকণমান ঢিলা কৰি মই এনেকৈ তললৈ গাঁঠিটো টানি আনিছোঁ। এইটো চাওক, এইটো টানি আনিছোঁ, অকণমান হাতেৰে জোৰকৈ টানি দিছোঁ যাতে গাঁঠিটো টান হৈ যায়। এতিয়া মই এইটো মই ইমানটো জোখত কাটিছোঁ কাৰণে মই কেঁচিখন লৈ এইটো জোখতে কাটি দিম। এইটো চাওক আপোনালোকে দেখিবলৈ কিমান ধুনীয়া হৈ গৈছে। মই আৰু এটা গাঁঠি আপোনালোকক দি দেখুৱাব বিচাৰিছোঁ। মই আজি আৰু এটা বস্তু আপোনালোকক দেখুৱাম, যিটো হৈছে বহু কেইজনী বাইদেউৱে মোক অনুৰোধ কৰিছিলে দেখুৱাবৰ কাৰণে যে সূতা কেনেকৈ ৰাখিব লাগে, দহি বটা সূতা ৰাখিবলৈ অসুবিধা হৈছে তেওঁলোকৰ। সেয়েহে মই এটি সহজ পদ্ধতি মই নিজেই উলিয়াইছোঁ কেনেকৈ দহি বটা সূতাটো ৰাখিব লাগে, তাকে মই আজি সেইটো দেখুৱাম। আপোনালোকে ভিডিঅ'টো চাই থাকিব। এতিয়া মই এনেকৈ সূতাটো পকাই ল'লোঁ আৰু এনেকৈ গাঁঠি পকাই দিছোঁ। চাওক এনেকৈ পকাই মই যিটো সূতা ঠিক কৰি ৰাখিছোঁ এইটো ইয়াত লগাইছোঁ। প্ৰথম এনেকৈ ৰাখিছোঁ, এনেকৈ দিছোঁ, তাৰপিছত এনেকৈ কৰিছোঁ, এনেকৈ কৰি এইটো মই এটা গাঁঠি দিছোঁ। চাওক এইটো এটা গাঁঠি দিছোঁ, এইটো এনেকৈ এটা গাঁঠি দিছোঁ। তাৰপিছত আপোনালোকে আকৌ এনেকৈ কৰি এটা দিব, এনেকৈ কৰি এটা দিব। এইটো অকণমান ঢিলা কৰি এনেকৈ তললৈ ভৰাই দিব, এনেকৈ তললৈ ভৰাই এইটো টানি দিব। এইটো চাওক, এইটো মই ইমানটো জোখত ৰাখিছোঁ কাৰণে ইমানটো কাটি দিছোঁ। আপোনালোকে ইয়াতকৈ দীঘলো কৰিব পাৰে, চুটিও কৰিব পাৰে, আৰু বিভিন্ন ধৰণৰ ৰঙৰ বিভিন্ন সূতা আপোনালোকে যিটো ধৰণে মন যায় সেইধৰণে লগাব পাৰিব। মই ইয়াত চকলেট সূতা থকাৰ কাৰণে ইয়াত মই চকলেট ৰঙৰ দিছোঁ। এনেধৰণে আপোনালোকে ঘৰতে বনাই, ঘৰতে দহি বনাই, ঘৰতে আপোনালোকৰ নিজৰ কাপোৰযোৰ নিজেই পিন্ধিব পাৰিব। দোকানত জঞ্জাল নাথাকে, দোকানত আপোনালোকে ৰৈ থকাৰ কোনো প্ৰয়োজন নাই, নিজে ঘৰতে বনাব পাৰিব। এতিয়া মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে মই সূতাটো এনেধৰণে ৰাখিছোঁ। চাওক এইটো এটি বজাৰত আপোনালোকে হুক কিনিবলৈ পাব, এনেকৈ ধৰণৰ যিখিনি আমি চাৰ্ট ওলমাবলৈ সাধাৰণতে ব্যৱহাৰ কৰোঁ তেনেকুৱা এটা মই লগাই লৈছোঁ, দুইফালে গজাল লগাই। আৰু এনেধৰণে মই সূতাখিনি ওলমাই ৰাখিছোঁ। আপোনালোকে চাওক এনেধৰণে ওলমাই ৰাখিছোঁ। এইখিনি বৰ্তমান মই বনাই আছোঁ কাৰণে এইখিনি ৰং মই উলিয়াই থৈছোঁ। এনেধৰণে আপোনালোকে সূতাখিনি ৰাখিলে নষ্ট নহয়। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই খুব ভাল পালে আৰু এটি লাইক কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ। আজিলৈ ধন্যবাদ, নমস্কাৰ।